নমস্কাৰ নিউজ এটিন অসম নৰ্থ ইষ্টৰ পোনপটীয়া সম্প্ৰচাৰ মজিলা আপোনালোকক স্বাগতম জনাইছোঁ মই প্ৰাঞ্চল এজন যুৱকৰ মৃত্যু হ'ল তাৰপাছত পৰিয়ালৰ লোকে মৃতদেহ চিনাক্ত কৰিলে শ্মশানত লৈ গ'ল শ্মশানত জ্বলাব ওলালে কিন্তু জ্বলোৱাৰ ঠিক আগে আগে আন এটা দিশৰ পৰা সেই মৃত যুৱকজন খোজকাঢ়ি আহি আছিল কোনো ভৌতিক কাহিনী নহয় বা কোনো হৰৰ ছবিৰ লোকেশ্যন নহয় এয়া বাস্তৱত হোৱা এটা ঘটনা গোলাঘাটত হোৱা এটা ঘটনা গোলাঘাটৰ এই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে এফালে লখিমপুৰৰ ঢকুৱাখানাৰ সুনীল গগৈৰ ঘটনাৰ চাঞ্চল্য মাৰ যোৱাই নাই তাৰ মাজতেই গোলাঘাটৰ এই নতুন ঘটনা যিটো ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে ৰহস্যৰ সৃষ্টি কৰিছে দুদিন পূৰ্বে ৰে'লৰ খুন্দাত মৃত্যু হোৱা এজন যুৱক বুলি কোৱা হৈছে সেই যুৱকজনক নাম তেওঁৰ আমি তথ্য হিচাপে লাভ কৰিছোঁ নামটো নামটো আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম নামটোত এই যুৱকজনৰ হৈছে যিটো আমাৰ হাতত তথ্য আহিছে দেৱ পূজৰ দেৱ পূজৰ নাম দেৱ পূজৰ নামৰ যুৱকজনৰ ৰে'লৰ খুন্দাত মৃত্যু হৈছিল আৰু সেই মৃত্যুদেহটো ৰেলৱে আৰক্ষীয়ে উদ্ধাৰ কৰিছিল ৰেলৱে আৰক্ষীয়ে উদ্ধাৰ কৰি পৰিয়ালৰ লোকক গতাই দিছিল আনকি পৰিয়ালৰ লোকে চিনাক্তও কৰিলে তাৰপাছত অন্তুষ্টিক্ৰিয়াৰ কাৰ্যসূচী সমাপন কৰিবলৈ আগবাঢ়িল কিন্তু তেতিয়াই এই সমগ্ৰ ঘটনাটোৱে অন্য মূৰ ল'লে কাৰণ অন্তুষ্টিক্ৰিয়া কৰাৰ সময়তেই যুৱকজন খোজ কাঢ়ি আহি আছিল শ্মশানৰ ফালে আন এটা দিশৰ পৰা হতবাগ হৈ পৰিল সকলো তেনেহ'লে সেই মৃতদেহটো কাৰ যিটো মৃতদেহ তেওঁলোকে জ্বলাবলৈ ওলাইছিল আৰু পৰিয়ালৰ সদস্যসকলৰ কি হৈছিল তেওঁলোকে আকৌ নিজৰে সদস্যজনক চিনিব পৰা নাছিল নেকি ৰেলৱে আৰক্ষীয়ে মৃতদেহটো কটাই দিওঁতে চিনাক্তটো কৰিছিলেই তাৰপাছত আকৌ বিপৰীত দিশৰ পৰা এই যুৱকজন কেনেধৰণে আহিল গোটেই ঘটনাটো এনেধৰণৰ গোলাঘাটৰ ৰে'লৰ খুন্দাত নিহত হোৱা এজন যুৱকৰ মৃতদেহ লৈ বিপাঙত পৰিল ৰেলৱে আৰক্ষী দুদিন পূৰ্বে গোলাঘাট মিলন নগৰৰ ৰেল আলিত ৰে'লৰ খুন্দাত নিহত হোৱা এজন যুৱকৰ মৃতদেহক লৈ লতিঘটি হ'ল মৃতদেহটো পৰিয়ালৰ লোকক চমজাই দিয়াৰ পিছত চিতাত উঠাৰ সময়তেই সুখৰিৰে শ্মশানত হাজিৰ হ'ল মৃত্যু হোৱা যুৱকজন গোলাঘাটৰ শালমৰাত সংঘটিত হৈছে শুনিবলৈ আছোহা যেন লগা এই ঘটনাটো ঘটনাৰ বিৱৰণী মতে আমি ক'ব বিচাৰিছোঁ গোটেইখিনি তথ্য গোলাঘাট মিলন নগৰৰ ৰেল লাইনত দুদিন পূৰ্বে শালমৰাৰ দেৱ পূজৰ নামৰ যুৱকজনৰ মৃত্যু হোৱা বুলি ৰেলৱে পুলিচ পতিয়ন গৈ সকলো আনুষ্ঠানিকতা সম্পন্ন কৰি আজি পুৱা মৃতদেহটো পৰিয়ালক চমজাই দিয়ে পৰিয়াল তথা স্থানীয় ৰাইজে শৱদেহ দাহন কৰিবলৈ প্ৰস্তুতি চলাইছিল শৱদেহ জ্বলোৱাৰ প্ৰাক মুহূৰ্ততে সেই স্থানত উপস্থিত হ'লহি দেৱ পূজৰ এসপ্তাহ ধৰি নিৰুদ্দিষ্ট হৈ আছিল দেৱ পূজৰ সেয়েহে পৰিয়ালৰ লোকে হয়তো সেইটো মৃতদেহকে দেৱ পূজৰ বুলি ভাবিছিল যোৱা নিশা গোলাঘাট মিলন নগৰৰ সমীপৰ ৰে'লৰ চিৰিত উদ্ধাৰ হৈছিল এই মৃতদেহটো যিটো মৃতদেহ পৰিয়ালৰ লোকে জ্বলাবলৈ ওলাইছিল মৃতদেহটো নিৰ্দিষ্ট দেৱ পূজৰৰ বুলি চিনাক্ত কৰি দাহৰ ব্যৱস্থা কৰিছিল পৰিয়াল আৰু স্থানীয় ৰাইজে আৰু দাহনৰ প্ৰস্তুতি কৰাৰ সময়তে এই মৃত দেৱ পুজৰ সুশৰীৰে শ্মশানত উপস্থিত হোৱা ধোৱা দোৱা লাগে আৰু ৰেলৱে পুলিচক খবৰ দিয়া হয় ৰে'লৱে পুলিচ ঘটনাস্থলীত উপস্থিত হৈ দাহ কৰিবলৈ লোৱা মৃতদেহটো গোলাঘাট অসামৰিক চিকিৎসালয়ৰ মৰ্গলৈ এতিয়া প্ৰেৰণ কৰিছে কিন্তু অচিনাক্ত এই মৃতদেহটো কাৰ সেইটোহে প্ৰশ্ন আৰু এতিয়া বাৰুকৈ বিপাঙত পৰিছে ৰে'লৱে আৰক্ষীয়ে মানে ৰেলৱে আৰক্ষীয়ে দেৱ পূজৰৰ মৃতদেহ বুলি আনিছিল সেইটো কিন্তু ৰেলৱে আৰক্ষীয়ে চিনাক্ত কৰোঁতে ভুল হ'ল মানি লৈছোঁ ৰেলৱে আৰক্ষী চিনাক্ত কৰোঁতে ভুল হ'ল কিন্তু পৰিয়ালৰ লোকৰ কেনেধৰণে ভুল হ'বলৈ পালে পৰিয়ালৰ লোকেও সেই মৃতদেহটো দেৱ পূজৰ বুলি কিয় চিনাক্ত কৰিব নোৱাৰিলে তাতে এতিয়া ৰহস্যৰ সৃষ্টি হৈছে নে জানি বুজি চিনাক্ত কৰি বা জানি বুজি তেওঁলোকে সেই মৃতদেহটোকে দেৱ পূজৰৰ মৃতদেহ বুলি জনাবলৈ চেষ্টা কৰিছিল নেকি তেওঁলোকে জানে যে এইটো দেৱ পুজৰ মৃতদেহ নহয় অন্য কোনো যুৱকৰ মৃতদেহ তাৰ পাছতো তেওঁলোকে অন্ত্যেষ্টিক্ৰিয়া সমাপন কৰিবলৈ লৈছিল নেকি তাক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে আৰু এসপ্তাহ ধৰি যে নিৰুদিষ্ট হৈ আছিল দেৱ পুজৰ নামৰ সেই যুৱকজন সেই এসপ্তাহ দেৱ পুজৰ ক'ত আছিল এতিয়া যিটো মৃতদেহ উদ্ধাৰ হৈছে সেই মৃতদেহটো প্ৰকৃততে কাৰ এই সকলো ৰহস্য এতিয়া মুঠতে এটাৰ পাছত আন এটা ৰহস্য অসমত বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে ঢকুৱাখনৰ সেই ঘটনাৰ চাঞ্চল্য মাৰ যোৱাই নাই সুনীল গগৈয়ে হত্যা কৰিলে নে জাহাংগীৰক নেক্স আন কোনোবাই হত্যা কৰিলে সেই চাঞ্চল্য এতিয়াও উদঘাটন হোৱা নাই সুনীল গগৈ ক'ত সেই ৰহস্য উদঘাটন হোৱা নাই তাৰ মাজতে গোলাঘাটৰ এইটো ঘটনা গোলাঘাটত এই যুৱকজন ক'ত নিৰুদিষ্ট হৈ আছিল ইমান দিনে আৰু এতিয়া মৃতদেহটো কাৰ সেই প্ৰশ্নবোৰ উত্থাপন হৈছে এই সমগ্ৰ ঘটনা সন্দৰ্ভত মুঠতে ৰহস্যৰ সৃষ্টি হৈছে আমি আশা কৰিম ৰেলৱে আৰক্ষীয়ে লগতে অসম আৰক্ষীৰ সহযোগত এই ইয়াৰ আঁৰৰ তথ্যখিনি উদঘাটন কৰিবলৈ সক্ষম হ'ব লগতে আপোনালোকৰ যদি কিবা মতামত আছে সেই মতামতবোৰ আমালৈ দিবলৈ আমি অনুৰোধ কৰিলোঁ কাৰণ এনেধৰণৰ ঘটনা এতিয়া অতি বিৰল ঘটনা হিচাপে অভিহিত কৰা হৈছে এনেধৰণৰ ঘটনা সাধাৰণতে খুব কম দেখিবলৈ পোৱা যায় অসমত কিন্তু এই ঘটনাবোৰ এতিয়া অসমত বৃদ্ধি পাবলৈ ধৰিছে এই ঘটনাবোৰৰ পাছত আপোনালোকৰ মতামত লাগে আমাক এনেধৰণৰ ঘটনাক লৈ আপুনি কি ক'ব বিচাৰে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে আকৌ আহিম লাইভ হ'ল চাই থাকক নিউজ এইটিন অসম নৰ্থ ইষ্ট নমস্কাৰ